ইতিমধ্যে 2020 বর্ষৰ উচ্চতৰ মাধ্যমিকৰ কলা বিজ্ঞান আৰু বাণিজ্য শাখাৰ ফলাফল ঘোষণা কৰিছে। এতিয়া ছাত্ৰ-ছাত্ৰী অপেক্ষা কৰি আছে 2020 চনৰ বিএ বিকম বিএসসির ফার্স্ট সেমিস্টাৰ এডমিশন কেতিয়া ল'ব পাৰিম। ইতিমধ্যে জুন মাহৰ 27 তাৰিখে শনিবাৰে নতুন এটা আপডেট আহিছে। এই ভিডিঅ'ত মই আপোনালোকক জনাম। এতিয়া মই সেই আপডেট আপোনালোকক দেখাম। ইয়াতে চাইলক ইয়াত উল্লেখ কৰিছে ফলাফলৰ পাছত নামভৰ্তিৰ সমস্যা আৰু ইয়াত লিখিছে উচ্চতৰ মাধ্যমিক শিক্ষা পৰীক্ষাৰ ফলাফল প্ৰকাশিত হ'ল। আৰু ইয়াতে আপোনালোকক মই ইম্পৰ্টেণ্ট পইণ্ট দেখাম। ইয়াতে চাইলক ইম্পৰ্টেণ্ট পইণ্টত কি কৈছে, ইয়াতে চাইলক ইয়াত কি লিখিছে, ইয়াতে লিখিছে যে নতুন পাঠদান কেতিয়ালৈ আৰম্ভ হ'ব সেই বিষয়ে কোনো নিশ্চিতি নাই। কোনো মানে নিশ্চিত হোৱা নাই কেতিয়া নতুন পাঠদান আৰম্ভ হ'ব, ছাত্ৰ ছাত্ৰী ক্লাছ কেতিয়া আৰম্ভ হ'ব এতিয়ালৈকে নিশ্চিত হোৱা নাই। আৰু ইয়াত কৈছে যে তথাপি নামভৰ্তিৰ বাবে নানা ধৰণে চিন্তা চৰ্চা আৰম্ভ হৈছে, মানে চিন্তা চৰ্চা কৰি আছে, এডমিশ্যনৰ চিন্তা চৰ্চা চলি আছে, কিন্তু এডমিশ্যনৰ কোনো ডেট ফিক্স হোৱা নাই। কেতিয়া এডমিশ্যন হ'ব, তাৰপিছত কেতিয়া ক্লাছ হ'ব, একো নিশ্চিত হোৱা নাই। এইখিনি আপডেট আহিছে। আৰু যদি কিবা নতুন আপডেট আহে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।